অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে সৰবুগৰ পূব হাওপুৰত শিক্ষাখণ্ডত এন জি অ'ৰ উদ্যোগত সজাগতা সভা। লগতে পূব হাওপুৰ শিক্ষাখণ্ড যুৱ সমাজৰ তৰফৰ পৰা এন জি অ'টো শুভ উদ্বোধন কৰা হয়। এখন এন জি অ' উদ্বোধন কৰা হৈছে ড্ৰাগছৰ কবলৰ পৰা সমাজ ৰক্ষা কৰা, ধাৰাবাহিকভাৱে হৈ থকা মাদক দ্ৰব্য, বাল্য বিবাহ, জুৱা খেল আদি ৰোধ কৰিবলৈ এখন সজাগতা সভা অনুষ্ঠিত কৰা হয়। বক্তাসকলে ড্ৰাগছৰ ভয়াৱহ সৃষ্টি কৰা আন্দোলন গঢ়ি তোলাৰ সংকল্প গ্ৰহণ কৰি এখন কমিটি গঠন কৰে। সভাত গাঁওখনৰ শতাধিক লোকৰ উপস্থিতিত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰিছে। পূব হাওপুৰৰ শিক্ষাখণ্ড এন জি অ'ৰ সহযোগত ধৰ্ষণ, মাদক দ্ৰব্য সেৱন, অসামাজিক কাম কাজৰ বিৰুদ্ধে এই সজাগতা সভা অনুষ্ঠিত হয়। লগতে সজাগতা সভাত আৰক্ষী অধীক্ষকগৰাকী উপস্থিত থাকে, সমাজত প্ৰচলিত অসামাজিক কাম কাজ কৰাৰ উদ্দেশ্যৰে গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়ায়। আৰক্ষী অধীক্ষকগৰাকীয়ে নিজৰ ভাষণত ড্ৰাগছ, বাল্য বিবাহ আৰু অসামাজিক কাম কাজৰ পৰা বিৰত থাকিবলৈ ৰাইজক আহ্বান জনোৱাৰ লগতে ড্ৰাগছৰ বিষয়ে বিতংকভাৱে ভাষণ আগবঢ়ায়। আৰক্ষীৰ ফালৰ পৰা বিশেষ এটা হেৰি দিয়ে আছে, গুৰুত্ব দিয়া আছে, আৰু এইফালে চৰকাৰেও যিহেতু বাল্য বিবাহটো অলৰেডি মানে এইটো বেন কৰিছে, সেইটো একচুৱেলি আপোনালোকে জানে বাল্য বিবাহটো এটা ল'ৰা আৰু ছোৱালী বয়সটো আপোনালোকৰতো সেইটো ক'ব লগা নাই, এনেই জানে কাৰণ প্ৰাপ্তবয়স্ক হোৱালৈকে সেইটো বস্তু বিশেষকৈ আমাৰ মুছলিম সমাজত এই বস্তুটো বেছি, কাৰণ বয়সটো আপোনালোকে কোনো মানে চিন্তা নকৰে, বয়সটো ছোৱালীজনীৰ বয়স উপযুক্ত হৈছেনে নাই বা ল'ৰাটোৰ বয়স উপযুক্ত হৈছেনে নাই সেই বস্তুবিলাক আপোনালোকে অলপো চিন্তা নকৰে। কাৰণ কি হয়, তেওঁলোকৰ যিটো মানে ধৰক খেলা ধূলাৰ সময় মানে তেওঁলোকে সাংসাৰিকত সোমাই যায়, সাংসাৰিকত সোমোৱাৰ পিছত কি হয়, সেই সংসাৰখন পিছত মানে খেলি মেলি লাগে, হাই কাজিয়া হয়, কাজিয়া পইচাটো বেছি হয়, পিছত আৰু কি হয়, সেইকাৰণে দুজনী তিনিজনী এনেকুৱা কি কাৰণে হয়, এই বাল্য বিবাহৰ হেৰি থকাৰ কাৰণে আপোনাৰ পিছত মানে সংসাৰৰ হেৰিটো বেয়া হৈ যায়, বেয়া হৈ যায় লাষ্টত কি কৰি যায় মানে ধৰক প্ৰথমে এজনী আহে, কাৰণ তেওঁতো বয়সটোতো কম, উপযুক্ত বয়সে নহয়, গতিকে তেওঁ সংসাৰৰ জালত পৰাৰ লগে লগে বাকীবিলাক তেওঁ মানে হেৰিটো চিন্তা কৰাৰ মানে শক্তিয়ে নাই, সংসাৰ এখন কেনেকৈ চলাব লাগে তেওঁতো সেইখিনি সামৰ্থ নাই, সেইকাৰণে কি হয় লাষ্টত মানে সংসাৰবিলাক বেয়া হৈ যায়। আৰু বিশেষকৈ ড্ৰাগছৰ ক্ষেত্ৰত চাওক, ড্ৰাগছত আমাৰ আজিকালি কি হৈছে, কণ কণ ল'ৰা ছোৱালীবিলাক স্কুল কলেজত পঢ়ি থকা ল'ৰা ছোৱালীবিলাকে বেছি ড্ৰাগছ সেৱন কৰে, তাৰ বিনিময়ত কি হৈছে সমাজখন বেয়া হৈছে বা তেওঁলোকৰ নিজৰ মানে জীৱনটো মানে ধ্বংসৰ পৰিণতিত গৈছে। কিন্তু এই ক্ষেত্ৰততো ধৰক অকল পুলিচ বুলি নহয়, আপোনালোকে সজাগ হ'ব লাগিব, আপোনালোকে যদি হেৰি কৰে ভালকৈ সজাগ হৈ লৈ বা ধৰক আপোনালোকৰ ল'ৰা ছোৱালী আছে বা ল'ৰাটো এই ৰাতি ক'ত গ'ল, পঢ়ি থকা ল'ৰা এটা যদি ধৰক বাহিৰতে থাকে, ৰাতি দহটালৈকে থাকে, তেওঁ ল'ৰাটো ক'ত থাকে, এই ৰাতি দহটালৈকে ক'ত থাকে, সেই বস্তুটো তাৰমানে পোন প্ৰথমে সমূহ ৰাইজক নমস্কাৰ জনাই আজি যিটো পূব চাহপুৰ ইৰিগেশ্যন ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন যিখন এখন এৱাৰনেছ প্ৰগ্ৰাম হৈ যায়, এৱাৰনেছ প্ৰগ্ৰাম সভাপতিত্ব কৰে মিষ্টাৰ হাছান আলী আহমেদ, লগতে সৰ্বোক আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ উপস্থিত থাকে, লগতে প্ৰমুখ্য আমাৰ জামাতগুৰি, পাম্পাৰা, চাহপুৰ, লগতে আঞ্চলিক যিখন বহুত বহুত জ্ঞানী মানুহ, চিন্তাধাৰা মানুহ আহি ইয়াতে নিজৰ মন মন্তব্য ভাষণ প্ৰকাশ কৰে। লগতে এই যিটো নতুনকৈ নৱগঠিত পূব চাহপুৰ এন জি অ' ইৰিগেশ্যন এন জি অ' এতিয়া স্থাপিত হয়, প্ৰমুখ্যসমূহ সদস্যবৃন্দকে মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ কি এটা মহৎ উদ্দেশ্য সিহঁতে আগত লৈ যি প্ৰগ্ৰাম এটা ইয়াতে অনুষ্ঠিত কৰিলে, ইয়াতে হয়তো ইহঁতে যোৱাকালি পূৰা মাইকে যি এনাউন্স কৰি দিছিলে আপোনাৰ ৰেললাইন উত্তৰ যিখন বৃহত্তৰ মাইনৰিটি এৰিয়াত, কিন্তু হয়তো মানুহ অলপ কিবা অসুবিধাৰ কাৰণে আহিব পৰা নাই, তথাপিও বহুত যথেষ্ট মানুহৰ সমাগম হয় ইয়াতে। আজানপীৰ মাছুম মডেল একাডেমীৰ অধ্যক্ষ তথা এম ডি আৰু এইফালে আপোনাৰ প্ৰমুখ্য যিমান অৰ্গেনাইজেশ্যন আছিলে মেৰাজলিমী মাদ্ৰাছা, ডি কে হাইস্কুল, সকলো অধ্যক্ষ এতিয়া তেওঁ নিজৰ বহুত মূল্যৱান ভাষণ প্ৰকাশ কৰিলে। লগতে যিখন আজি সভা যিটো উদ্দেশ্য আছিল, উদ্দেশ্য মেইন আছিল ইডুকেশ্যন, চাইল্ড মেৰিজ এণ্ড ড্ৰাগছ। ড্ৰাগছ যদি এইখন আগতে চাহপুৰ যিটো অঞ্চল আছে পূব চাহপুৰ, আগতে ইয়াতে বহুত আপোনাৰ পিছপৰা আছিলে, লাষ্ট যোৱা পাঁচ ছয় বছৰৰ পৰা তাতকৈ বৃহৎ বছৰলৈ ইয়াতে বহুত শিক্ষিত মানুহ ওলাই আহি আছে, সেই মহান উদ্দেশ্য আগত লৈ এন জি অ'টো আগত আহিছে। ইয়াতে আপোনালোকৰ এই যিখিনি বৃহত্তৰ অঞ্চল আছে আপোনালোকৰ সহায় সহযোগিতা আন্তৰিকতাৰে চাব,
আপোনালোকে ইয়াতে গুরুত্ব দিব ইহঁতৰ যিটো যদি কিবা এটা ইনিশিয়েটিভ আৰম্ভ কৰে আপোনালোকে সহায় সহযোগিতা কৰাৰ কাৰণে মই এন জি অ'ৰ তৰফৰ পৰা হয় মই আপোনালোকক অনুৰোধ জনাইছোঁ। পূব শাহপুৰ এডুকেশ্যন ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনৰ উদ্যোগত যি আমি সভা আয়োজিত কৰিছিলোঁ তাতে আমি ইয়াতে বহুতো উদ্দেশ্য আগত ৰাখি আজিৰ সভা অনুষ্ঠিত কৰিছিলোঁ। ইয়াতে বিশেষকৈ বাল্য বিবাহ ড্ৰাগছ এইবিলাক জুৱা আদি কৰি বহুতো কুকৰ্মৰ লগত অসামাজিক যিবিলাক কৰ্ম এইবিলাকৰ ওপৰত বিশেষভাৱে আলোচনা বহুতো সমাজকৰ্মীসকলে আগবঢ়াইছে তেওঁলোকক আমি আমাৰ এন জি অ'ৰ তৰফৰ পৰা বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আব্দুলাৱাল ছাৰক আৰু মমছেদ আলম ছাৰক আৰু নুৰুচন ছাৰক তেখেত আমাক বহুত সহযোগিতা আগবঢ়াইছে যিহেতু আমি এইখন উদ্যোগ নতুনকৈ আৰম্ভণি কৰিছোঁ গতিকে আমি ইমান মানে কেনেকৈ আগবাঢ়ি যাম তেওঁলোকে আমাক বহুত ধন্যবাদ সহযোগিতা আগবঢ়াইছে বা পৰামৰ্শ আগবঢ়াইছে তেওঁলোকক আজিৰ আমাৰ এই এন জি অ'ৰ তৰফৰ পৰা বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ। নমস্কাৰ, আজি যি আমাৰ পূব শাহপুৰ এডুকেশ্যন ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনৰ উদ্যোগত নৱগঠিত এন জি অ'ৰ উদ্যোগত এতিয়া আমি সজাগতা সভাৰ আহ্বান কৰিছিলোঁ। উক্ত সভাত বিশিষ্ট অতিথি আমন্ত্ৰিত অতিথি আমাৰ সৰ্বোচ্চ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয় আৰু আমাৰ এই ৰেল লাইনৰ উত্তৰফালে বৃহৎ অঞ্চলৰ মাইনৰিটি এলেকাৰ বহুতো বিশিষ্ট সমাজকৰ্মীসকলে আহি আমাক এই সজাগতা সভাখন সহায় সহযোগিতা কৰিছে। তেওঁলোকক আমি পোনপ্ৰথমতে আমাৰ এন জি অ'ৰ তৰফৰ পৰা বিশেষকৈ মই সভাপতি হৈ সৰবগৰ পৰা আক্তাৰ আলী ৰিপৰ্ট অসম নৰ্থ ইষ্ট নিউজ লাইভ। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ, ৰাজনীতিৰ পৰা সমাজ নীতিলৈ, খেল জগতৰ পৰা কৃষি খণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।